মাজুলীৰ দুৰ্ঘটনাস্থলীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। স্বচক্ষে প্ৰত্যক্ষ কৰিলে দুৰ্ঘটনা সংঘটিত স্থান। আনহাতে আজি পুৱাৰ পৰাই প্ৰতিবাদমুখৰ হৈ আছিল সমগ্ৰ মাজুলী। হাজাৰ হাজাৰ প্ৰতিবাদকাৰী ওলাই আহে ৰাজপথলৈ। প্ৰতিবাদকাৰীৰ ওপৰত লাঠি চালনা কৰে CRPFএ। ইয়াৰ কিছু সময় পিছত দৃশ্যপট কিছু সলনি হয়। প্ৰতিবাদকাৰীৰ কাষত উপস্থিত হয় মুখ্যমন্ত্ৰী স্বয়ং নিজে। সাংবাদিকৰ লগত হোৱা কথা বতৰাত মুখ্যমন্ত্ৰীয়ে জনায় যে সোনকালে এখন দলং হ'ব। সন্মানীয় সাংবাদিক বন্ধু বান্ধৱীসকল, যোৱাকালি নিমাতীঘাটত যি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল, সেই দুৰ্ঘটনাৰ আহত আৰু আন ধৰণে ক্ষতিগ্ৰস্ত হোৱা ব্যক্তিসকলক খবৰ ল'বলৈ মই যোৰহাট আৰু মাজুলীলৈ আহিছিলোঁ। নিমাতীঘাটত ঘটনাৰ সৰজমিন তদন্ত কৰাৰ পিছত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মই এই দুৰ্ঘটনাত আহত ব্যক্তিসকলক সাক্ষাৎ কৰোঁ আৰু মাজুলীলৈ আহি বিভিন্ন দল সংগঠনৰ সৈতে কথা পাতোঁ। আমি বৰ্তমান মাজুলীত ছিংগল ইঞ্জিনৰ যিসমূহ নাও আছে সেইসমূহৰ চলাচল আমি সম্পূৰ্ণ বন্ধ কৰিছোঁ। চৰকাৰী জাহাজ 4খন আছিলে আৰু 2খন জাহাজ আমি ইয়ালৈ পঠাম। 6খন জাহাজেৰে ৰাইজক আমি সেৱা কৰাৰ বাবে যত্ন কৰিম। তাৰোপৰি আমাৰ যি ৰোপেক্স 2খন ভাৰত চৰকাৰে আমাক দিছিলে, সেই ৰোপেক্স 2খনো অহা 2-3 দিনৰ ভিতৰৰ পৰাই আমি চলাবলৈ আৰম্ভ কৰিম। ছিংগল ইঞ্জিনৰ নাওসমূহ যেতিয়ালৈকে তেওঁলোকে মেৰাইন ইঞ্জিন নবহায় তেতিয়ালৈকে বন্ধ হৈ থাকিব আৰু মেৰাইন ইঞ্জিন বহোৱাৰ পিছতো দৈনিক কিমান যাত্ৰী লৈ যাব পাৰিব তাৰ বিষয়ে নীতি নিৰ্দেশিকা ওলোৱাৰ পিছতহে সেই নাওবিলাক চলিব পাৰিব। কিন্তু বৰ্তমান যেতিয়ালৈকে মেৰাইন ইঞ্জিন নলগায় তেতিয়ালৈকে এই নাওবিলাক আমি বন্ধ কৰি ৰাখিম। দুৰ্ঘটনাত নিহত ব্যক্তি বিশেষকৈ আমাৰ সহকাৰী অধ্যাপিকা আছিলে বাইদেউ বা আন দুগৰাকী নিৰুদ্দেশ হৈ থকা ব্যক্তি সকলোৰে পৰিয়ালৰ লগত আমি থিয় হৈ থাকিম আৰু ঘটনাৰ সবিশেষ তদন্ত খবৰ ওলোৱাৰ পিছত আমি তেওঁলোকক কেনেকৈ কি সহায় কৰিব পাৰি আমি ঘোষণা কৰিম। ইয়াৰ উপৰিও এই দুৰ্ঘটনাৰ পিছত কেইবাটাও নতুন কথা পোহৰলৈ আহিছে যে ব্যক্তিগত কাৰোবাৰ হেঁচাত চৰকাৰী জাহাজবোৰ বন্ধ হৈ যায় বা চৰকাৰী জাহাজবিলাকে চলিলেও তেওঁলোকৰ টাইমিংবিলাক ভুল কৰি দিয়া হয় যাতে মানুহ নাহে। এনেকুৱা বিভিন্ন ধৰণৰ অভাৱ অভিযোগৰ কথা ৰাইজে মোক অৱগত কৰিছে আৰু এই গোটেইবিলাক প্ৰতিকাৰৰ ব্যৱস্থা আমি হাতত ল'ম। মাজুলী যোৰহাট দলঙৰ নিৰ্মাণৰ বিষয়ে ইতিমধ্যে কণ্ট্ৰেক্টৰে আমাক ড্ৰয়িং ছাবমিট কৰিছে। 3 মাহ লাগিব ড্ৰয়িংখিনি পৰীক্ষা কৰি টেকনিকেলি ক্লিয়াৰ কৰাৰ পৰা। নৱেম্বৰ মাহত এই দলঙৰ নিৰ্মাণৰ কাম ফিজিকেলি আৰম্ভ হ'ব আৰু 4 বছৰৰ ভিতৰত দলঙৰ নিৰ্মাণৰ কাম সমাপ্ত কৰা হ'ব। ৰূপেক্সখন স্যার অলপ দিন চলি কিয় বন্ধ হৈ গ'ল? এই বিষয়ে এই বিষয়ে মই বন্ধ হৈ থকাৰ বিষয়ে নাজানো, কিন্তু এইবাৰ বন্ধ নহয় এইটো কথা মই আপোনাক কৈছো। ডাবল ইঞ্জিন আমি গোটেইকেইখনত এতিয়া মই আজি তদন্ত কৰিব দিম ক'ত ক'ত এনেকৈ নাও চলি আছে আৰু তেওঁলোকক আমি আৰ্থিকভাৱে সহায় কৰিম যাতে নাওকেইখন তেওঁলোকে ডাবল ইঞ্জিন কৰি ল'ব পাৰে। মই গোটেই বিষয়খিনি আজি মই গম পাইছোঁ। মইতো যোৱাবাৰ আহোঁতেও মোক কোনেও মাজুলীতে কথাখিনি কোৱা নাছিলে, আজি গোটেই কথাখিনি মই গম পাইছোঁ আৰু আপোনালোকে অহা কালি পৰহিৰ পৰাই ইয়াৰ গোটেই নিৰাময়বিলাক আপোনালোকে দেখা পাব। ডেফিনেটলি এতিয়া পুলিচে যোৰহাটত ইতিমধ্যে ক্ৰিমিনেল কেছ ৰেজিষ্টাৰ কৰিছে আৰু আজি কেবিনেটৰ পিছত আমি উচ্চ পৰ্যায়ৰ তদন্ত ডিক্লেয়াৰ কৰিম। কালি পৰহিৰ পৰাই চলি যাব, ফেৰীটো আজিও চলি আছে। চৰকাৰী ফেৰী 2খন আজিৰ পৰা এতিয়াৰ পৰাই চলোৱা ব্যৱস্থা কৰি আপুনি ঘোষণাও কৰিছিলে যে যেনেকৈ ফৰেষ্ট বিভাগৰ মানুহবোৰ বনত থাকিব লাগিব
সুরক্ষার কারণে যে আভ্যন্তরীণ জল পরিবহনের মানুষ দেখা যায় ঘর থাকে তো তেখেতসকল সদায় পাবনে চব্বিশ ঘন্টা পার মোক মাত্র আপনাদের দুটা তিন দিন সময় দিয়ক গোটেই কথাখিনি মই আলোচনা করে খুব ভাল ব্যবস্থা করে দিম যাতে মাজুলীর মানুষে এনেকুৱা ধৰণৰ পৰিৱেশৰ আৰু সন্মুখীন হ'ব নালাগে। দুটা টীমৰ কথা কৈছে, তাৰো মই ব্যৱস্থা ল'ম। গোটেই সংগঠনসকলে যিমান পৰামৰ্শ দিছে আপোনালোকে দুই তিনিদিনৰ ভিতৰতে গোটেই ফলাফলবিলাক দেখা পাব। ঘাটত এটা কৰি ৰেম্প হোৱাৰ কাৰণে ৰেম্প আমি বঢ়াব লাগিব। খালি কি হয়, অলপ খহনীয়াৰ কাৰণে জাগাবিলাক পৰিৱৰ্তন হৈ থাকে। ডিপাৰ্টমেণ্টে হয়তো টকা পইচা খৰচ কৰিবৰ কাৰণে বা বাজেটৰ অসুবিধা হয়। এই গোটেইখিনি মই গুৱাহাটীত আজি গৈ বহি ডিপাৰ্টমেণ্টৰ অফিচাৰখিনি মাতি আনি ঠিক কৰি দিম যে টকা পইচা যিয়ে খৰচ নহওক কিয় সব জায়গাত মিনিমাম দুটা সালামি থাকিব লাগে। এইটো মই ব্যৱস্থা কৰিছোঁ। নাই কিয় চলি আছিল এইটোৱে ডাঙৰ কথা। ইভেন মই আমাৰ চাৰি বছৰ আগত যেতিয়া গুৱাহাটী নৰ্থ গুৱাহাটীত এক্সিডেণ্ট হয় তেতিয়াই গোটেই অসমত এইটো বন্ধ কৰা হৈছিল। কেনেকৈ মাজুলীত চলি আছিল মই আজি গম পাই আচৰিতে হৈছোঁ। বিষয়টো আপোনালোকে খুব ষ্ট্ৰং একশ্যন চৰকাৰৰ পৰা দেখা পাব। ধন্যবাদ দেই। এতিয়া প্ৰশ্ন হয়, সঁচাকৈ হ'বনে এখন সপোনৰ দলং? নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডে আছাম। নমস্কাৰ, মই প্ৰস্তুতি পৰাশৰ। জীৱনৰ বিভিন্ন ৰং ৰূপ সোৱাদেৰে সম্পূৰ্ণ অসমীয়া সাজ সজ্জাৰে অসমীয়া ব্যঞ্জনেৰে আপোনালোকৰ ওচৰলৈ আহি আছে উৰুকা। গতিকে অসমীয়া খাদ্য সম্ভাৰৰ জুতি লবলৈ আপোনালোকে আহক ঢকুৱাখানাৰ উৰুকালৈ। খুলুমবাই জং জিৱাও জৌচিন গজেন নাইখৌ বহানা গিৰনা মনগন উৰুকায়াও থৌডবি দিপলা উৰুকাচিম। নমস্তে উৰুকা মা গৈৰাতি মন্দিৰ খুচি লাগিল কাজল বোলো আপুনি উৰুকা লোক মই বোলো মাতাৰে দোকান তিন কাপ দিলে কবে মোৰ মানে যে উৰুকা নাই কিয় নাই মাছ খা লাও টাকা উৰুকা মাও টাকা। আমাৰ ঠিকনা পাহৰবাৰী ঢকুৱাখানা।